এটা ইস্তেমাল কৰ ভালনে মই ভালে আছো আশা কৰোঁ আপোনালোকৰ ভাল আজি মোৰ হেপী বাৰ্থডে আছিলে বহুত ফূৰ্তি কৰিলোঁ ভাবিলো কি খালোঁ আপোনালোকে চাই থাকিব মই দেখাইছোঁ মই কেক কাটিছোঁ কেক কটা ৰেডি হৈ গ'ল কেক কাটি আছোঁ এতিয়া আৰু চাই থাকক কোনে কি দিলে আপোনালোকক দেখাম দেই চাই থাকিব ওচৰলৈ চব নেদেখাও আৰু আৰু মাই দিয়াটোকে দেখাই দিলো আৰু মনটো বেয়া আৰু কেকটোৱে ভাঙি থাকিলে সেইটোৱে ভালকৈ আনিব নাজানিলে ভাঙি পেলালে